নমস্কাৰ মুহূৰ্ত যানবাহনৰ গৰাকীলৈ এটা ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো আপোনাৰ বাহনখন ৰাজপথতেই জব্দ হ'ব পাৰে আপোনাৰ হাতত মাত্ৰ কেইটামান দিন বাকী আছে 29 ফেব্ৰুৱাৰী পূৰ্বে আপোনাৰ যে সমস্যা আছে যানবাহনৰ নথিপত্ৰ যদি কিবা খেলিমেলি আছে আপুনি অতি শীঘ্ৰে সমাধান কৰক কিয়নো এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ কঠোৰ হৈছে আপোনাৰ বাহনখন জব্দ হ'ব পাৰে ৰাজপথতেই লগতে আপুনি বৃহৎ পৰিমাণৰ জৰিমনা ভৰিব লাগিব যদিহে আপোনাৰ নথিপত্ৰৰ কিবা খেলিমেলি আছে যিহেতু এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ কঠোৰ হৈছে গতিকে আপোনাৰ হাতত মাত্ৰ কেইটামান দিন বাকী আছে 29 ফেব্ৰুৱাৰী পূৰ্বে আপুনি কৰক বিশেষ কেইটামান কাম যানবাহনৰ গৰাকীলৈ মুহূৰ্ত জনাইছো এটা ডাঙৰ খবৰ প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ এটা ডাঙৰ খবৰ জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ জনাইছো যদি আপোনাৰ বাহনখনৰ কিবা খেলিমেলি আছে নথিপত্ৰৰ যদি কিবা খেলিমেলি আছে তেন্তে অতি শীঘ্ৰে সমাধান কৰক 29 ফেব্ৰুৱাৰী পূৰ্বে আপুনি কৰ আদায় দিয়ক আপডেট কৰক আপোনাৰ বাহনৰ নথিপত্ৰ আৰু নথিপত্ৰ আপডেট কৰিব লাগিব অন্যথা ৰাজপথৰ পৰাই জব্দ কৰা হ'ব আপোনাৰ বাহনখন এই মুহূৰ্তত জনাইছো এটা জৰুৰী খবৰ 29 ফেব্ৰুৱাৰী কে সময়সীমা যানবাহনৰ গৰাকীলৈ প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ 29 ফেব্ৰুৱাৰী হৈছে কে সময়সীমা 1 মাৰ্চৰ পৰা ৰাজ্যত চলিব সৰ্ববৃহৎ অভিযান 1 মাৰ্চৰ পৰা সৰ্ববৃহৎ অভিযান চলিব নথিপত্ৰ খেলিমেলি থাকিলেই আপোনাৰ বাহনখন ৰাজপথতেই জব্দ কৰা হ'ব কঠোৰ হৈছে এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ কঠোৰ হৈছে এতিয়া পৰিবহণ বিভাগ ৰাজ্যৰ গতিকে আপুনি সাৱধান হওক 1 মাৰ্চৰ পৰা ৰাজ্যজুৰি চলিব অপাৰেশ্যন চাৰ্খাৰ্থী অপাৰেশ্যন চাৰ্খাৰ্থী চলিব বাহনৰ ফিটনেছ ইঞ্চুৰেঞ্চ প্ৰদূষণ পাৰ্মিট আপুনি অতি শীঘ্ৰে আপডেট কৰক যদি প্ৰদূষণৰ প্ৰমাণ পত্ৰ নাই অতি শীঘ্ৰে আপুনি উলিয়াই লওক যদি প্ৰমাণ পত্ৰ নাই অতি শীঘ্ৰে আপুনি উলিয়াই লওক শাৰী নাযাব এম্বুলেঞ্চৰ পৰা বিলাসী বাহন বিলাসী বাহনৰ এতিয়া শাৰী নাযাব এম্বুলেঞ্চৰ শাৰী নাযাব যদিহে নথিপত্ৰৰ কিবা খেলিমেলি আছে ৰাজপথৰ পৰাই জব্দ কৰিব পাৰে আপোনাৰ বাহনখন আপুনি ভৰিব লাগিব পাৰে জৰিমনা আপুনি বৃহৎ পৰিমাণৰ জৰিমনা ভৰিব লাগিব এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ এই ডাঙৰ খবৰটো আমি জনোৱাৰ চেষ্টা কৰিছোঁ আপোনাৰ হাতত মাত্ৰ কেইটামান দিন বাকী আছে 29 ফেব্ৰুৱাৰী হৈছে শেষ সময়সীমা 29 ফেব্ৰুৱাৰী পূৰ্বে যদি আপুনি বাহনখনৰ নথিপত্ৰৰ খেলিমেলিসমূহ আপুনি যদি সমাধান নকৰে বা আপুনি যদি কৰ আদায় নিদিয়ে তেন্তে আপুনি বিপদত পৰিব যানবাহনৰ কৰ পৰিশোধ কৰি নিজকে এগৰাকী দায়িত্বশীল নাগৰিক হিচাপে আপুনি পৰিচয় দিয়ক আদায় দিবলগীয়া বৰ্তমানৰ বকেয়া পথ 29 ফেব্ৰুৱাৰী 2024ৰ ভিতৰত আপুনি পৰিশোধ কৰিব লাগিব ইতিমধ্যে ৰাজ্যৰ পৰিবহণ বিভাগৰ তৰফৰ পৰা এক জাননী দিয়া হৈছে যান বাহন কৰ পৰিশোধ কৰক পৰিবহণ ব্যৱস্থা সুচল কৰক বুলি তেওঁলোকে এক জাননী আপোনালোকলৈ প্ৰেৰণ কৰিছে গতিকে আপুনি অতি শীঘ্ৰেই আপুনি যান বাহনৰ কৰ আদায় দিয়ক আপুনি নথিপত্ৰৰ খেলিমেলিসমূহ সমাধান কৰক নহ'লে আপোনাৰ বাহনখন ৰাজপথৰ পৰাই জব্দ হ'ব পাৰে কঠোৰ হৈছে এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ প্ৰতি মুহূৰ্তত ৰাজ্যৰ পৰিবহণ বিভাগ কঠোৰ হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অভিযান চলোৱা হ'ব 1 মাৰ্চৰ পৰা প্ৰান্তে প্ৰান্তে অভিযান চলাব উজনিৰ পৰা নামনিলৈ আৰক্ষীৰ তৰফৰ পৰা অভিযান চলোৱা হ'ব গতিকে ৰাজপথতে আপোনাৰ বাহনখন জব্দ হ'ব পাৰে গতিকে অতি শীঘ্ৰে আপুনি আপোনাৰ বাহনখনৰ যি সমস্যা আছে সেই সমস্যাসমূহ সমাধান কৰক শাৰী নাযাব এম্বুলেঞ্চৰ পৰা বিলাসী বাহন পৰ্যন্ত শাৰী নাযাব যদি আপুনি ভাবিছে মোৰ বিলাসী বাহন মোকনো কি কৰিব আপুনি এই ভুল ভাবিছে আপোনাৰ বিলাসী বাহনখনত জব্দ কৰা হ'ব যদিহে আপোনাৰ বাহনখনৰ নথিপত্ৰৰ কিবা খেলিমেলি আছে যদি আপুনি কৰ আদায় দিয়া নাই গতিকে পৰিবহণ বিভাগৰ তৰফৰ পৰা এখন বিশেষ জাননী দিয়া হৈছে ৰাজ্যৰ প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ অতি শীঘ্ৰে আপুনি 29 ফেব্ৰুৱাৰী পূৰ্বে আপোনাৰ যানবাহনৰ কৰ পৰিশোধ কৰক লগতে এগৰাকী দায়িত্বশীল নাগৰিক হিচাপে পৰিচয় দিয়ক আৰু আপুনি নথিপত্ৰ যদি কিবা খেলিমেলি আছে ফিটনেছ আপোনাৰ প্ৰদূষণ আপডেট কৰক যদি আপুনি আপডেট নকৰে তেন্তে কিন্তু আপোনাৰ যানবাহন আপোনাৰ বাহনখন ৰাজপথতেই জব্দ হ'ব পাৰে যদি আপুনি বিচাৰিছে আপোনাৰ বাহনখন জব্দ হ'ব নালাগে তেন্তে আপুনি অতি শীঘ্ৰেই আপডেট কৰক আৰু এই মুহূৰ্তত আমি সবিশেষ তথ্য জনোৱাৰ চেষ্টা কৰিম আমি জাননীখন আমি দেখুৱাবৰ চেষ্টা কৰিম এই মুহূৰ্তত আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিম অসম লাইভ 24ৰসমূহ দৰ্শকক ইতিমধ্যে যানবাহনৰ প্ৰত্যেক যানবাহনৰ গৰাকীলৈ ইতিমধ্যে গুৰুত্বপূৰ্ণ খবৰটো জনোৱা হৈছে জাননীযোগে এই কথা স্পষ্ট কৰা হৈছে সন্মানীয় যানবাহনৰ গৰাকীসকললৈ জাননীখন দিয়া হৈছে যানবাহনৰ কৰ পৰিশোধ কৰক পৰিবহণ ব্যৱস্থা সুচল কৰক ইয়াত সম্পূৰ্ণৰূপে স্পষ্টকৈ কোৱা হৈছে আদায় দিবলগীয়া বৰ্তমানৰ আৰু বকেয়া পথ কৰ 29 ফেব্ৰুৱাৰী 2024ৰ ভিতৰত আপুনি পৰিশোধ কৰিব লাগিব 29 ফেব্ৰুৱাৰী ইয়াত অন্তিম সময়সীমা দিয়া হৈছে মনত ৰাখিব আপুনি ডেটটো 29 ফেব্ৰুৱাৰী 29 ফেব্ৰুৱাৰী 2024ৰ ভিতৰত আপুনি পৰিশোধ কৰিব লাগিব আপুনি বকেয়া পথ কৰ আৰু যান বাহন কৰ পৰিশোধ কৰি নিজকে এজন দায়িত্বশীল নাগৰিক হিচাপে আপুনি পৰিচয় দিয়ক যদি আপুনি এগৰাকী দায়িত্বশীল নাগৰিক আপোনাৰ যদি এগৰাকী নাগৰিক হিচাপে কৰ্তব্য আছে তেন্তে আপুনি
যানবাহনৰ কৰ পৰিশোধ কৰিব লাগিব আৰু এগৰাকী নিজকে দায়িত্বশীল নাগৰিক হিচাপে আপুনি পৰিচয় দিয়ক দেখত আজি আপোনাৰ যানবাহনৰ নথিপত্র পৰীক্ষা কৰক যদি আপোনাৰ যানবাহনৰ নথিপত্রৰ কিবা খেলিমেলি আছে তেন্তে আপুনি অতি শীঘ্ৰে সমাধান কৰক প্ৰথমে আপুনি পৰীক্ষা কৰক পৰীক্ষা কৰাৰ পাছত আপুনি গম পাব যে কিবা খেলিমেলি আছে তাৰ পিছত আপুনি সমাধান কৰিব পাৰিব ৰাজ্যৰ পৰিবহন বিভাগৰ তৰফৰ পৰা বিশেষ জাননী দিয়া হৈছে আপোনাৰ বাবে মনত ৰাখিব সময়মতে কৰ পৰিশোধ নকৰিলে অতিৰিক্ত জৰিমনা ভৰিব লাগিব যদি আপুনি সময়মতে কৰ পৰিশোধ নকৰে তেন্তে আপুনি অতিৰিক্ত জৰিমনা ভৰিব লাগিব ইতিমধ্যে ৰাজ্যৰ পৰিবহন বিভাগৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে যদি আপুনি বৃহৎ পৰিমাণৰ জৰিমনা বা বৃহৎ পৰিমাণৰ ধন ৰাখি আপুনি দিব বিচৰা নাই চৰকাৰক বা জৰিমনা যদি আপুনি ভৰিব বিচৰা নাই তেন্তে আপুনি আজিয়ে আপোনাৰ বা যানবাহনৰ নথিপত্ৰ পৰীক্ষা কৰক যানবাহনৰ কৰ আপুনি পৰিশোধ কৰক এই দুটা কাম আপুনি কৰক যদি আপুনি কৰা নাই নহ'লে কিন্তু আপুনি বিপদত পৰিব পাৰে বৃহৎ পৰিমাণৰ জৰিমনা ভৰিব লাগিব পাৰে ইতিমধ্যে পৰিবহণ বিভাগৰ তৰফৰ পৰা বিশেষ জাননী দিয়া হৈছে আৰু জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ দ্বাৰা প্ৰচাৰিত বুলি ইয়াত উল্লেখ আছে গতিকে আপোনাৰ যদি কিবা কনফিউজন আছে আপুনি যদি বুজি পোৱা নাই আপুনি সুধিব পাৰিব আপোনাৰ আত্মীয়ক বা বন্ধুবৰ্গক সুধিব পাৰিব যে মই কৰ পৰিশোধ কেনেকৈ কৰিম বা আজি বৰ্তমান সময়ত যিটো ডিজিটেল পদ্ধতি আপুনি অনলাইন যোগেও যানবাহনৰ কৰ পৰিশোধ কৰিব পাৰে ঘৰত বহিয়ে আপুনি বিশেষ কামকেইটা কৰিব পাৰিব আপোনাৰ নথিপত্ৰ পৰীক্ষা কৰিব পাৰিব ঘৰত বহিয়েই যানবাহনৰ কৰ আপুনি অতি শীঘ্ৰে পৰিশোধ কৰক আৰু অন্তিম সময়সীমা হৈছে 29 ফেব্ৰুৱাৰী 29 ফেব্ৰুৱাৰী পূৰ্বে যদি আপুনি যানবাহনৰ কৰ পৰিশোধ নকৰে তেন্তে কিন্তু আপুনি বিপদত পৰিব আপোনাৰ বাহনখন ৰাজপথৰ পৰা জব্দ কৰা হ'ব যানবাহনৰ কৰ পৰিশোধ কৰক পৰিবহণ ব্যৱস্থা সুচল কৰক আদায় দিবলগীয়া বৰ্তমান আৰু বকেয়া পথ কৰ 29 ফেব্ৰুৱাৰী 2024ৰ ভিতৰত পৰিশোধ কৰক যানবাহন কৰ পৰিশোধ কৰি নিজকে এজন দায়িত্বশীল নাগৰিক হিচাপে আপুনি পৰিচয় দিয়ক নথিপত্ৰ আজি পৰীক্ষা কৰক জৰিমনা ভৰিব লাগিব যদিহে আপুনি সময়মতে কৰ পৰিশোধ নকৰে এই বিশেষ জাননীখন আপোনাৰ বাবে প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীৰ বাবে আমি দিবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত পুনৰবাৰ হাফ প্লেট মাধ্যমত সবিশেষ তথ্য জনোৱাৰ চেষ্টা কৰিম এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছোঁ যানবাহনৰ গৰাকীলৈ এটা ডাঙৰ খবৰ যদি আপোনাৰ বাহনখন আপুনি জব্দ হোৱাটো নিবিচাৰে ৰাজপথৰ পৰা অতি শীঘ্ৰেই আপুনি কৰ পৰিশোধ কৰক যদি আপুনি কৰ পৰিশোধ নকৰে তেন্তে আপোনাৰ বাহনখন ৰাজপথতেই জব্দ হ'ব আপডেট কৰক আপোনাৰ বাহনৰ নথিপত্ৰ যদি আপুনি আপডেট নকৰে বা কিবা যদি খেলিমেলি আছে আপোনাৰ বাহনখন জব্দ হোৱাটো নিশ্চিত অন্যথা ৰাজপথৰ পৰা জব্দ হ'ব আপোনাৰ বাহনখন 29 ফেব্ৰুৱাৰী হৈছে শেষ সময়সীমা যানবাহনৰ গৰাকীলৈ 29 ফেব্ৰুৱাৰী শেষ সময়সীমা 29 ফেব্ৰুৱাৰী পূৰ্বে আপুনি কামকেইটা কৰক 1 মাৰ্চৰ পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অভিযান চলিব আৰু এই অভিযানত আপোনাৰ বাহনখন জব্দ হ'ব পাৰে নথিপত্ৰ খেলিমেলি থাকিলে আপোনাৰ বাহনখন জব্দ কৰিব পাৰে গতিকে এই মুহূৰ্তত আমি এই গুৰুত্বপূৰ্ণ খবৰটো জনোৱাৰ চেষ্টা কৰিছোঁ কঠোৰ হৈছে এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ কঠোৰ হৈছে যিকোনো মুহূৰ্তত আপোনাৰ বাহনখন জব্দ হ'ব পাৰে ৰাজপথত আপুনি যদি ভাবিছে যে বাহনখন জব্দ মোৰ নকৰে মোৰ এখন বিলাসী বাহন গতিকে আপুনি নাভাবিব গতিকে এই মুহূৰ্তত আমি গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ আপুনি যদি আপোনাৰ বাহনখন নিজৰ লগত ৰাখিব বিচাৰিছে তেন্তে আপুনি এই বিশেষ কামকেইটা কৰক আৰু যিহেতু এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছিল প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ এই কথা কৈছিল যে আপুনি অতি শীঘ্ৰেই আপুনি যদি এগৰাকী যানবাহনৰ গৰাকী অতি শীঘ্ৰে আপুনি কৰ পৰিশোধ কৰক 29 ফেব্ৰুৱাৰী শেষ সময়সীমা 1 মাৰ্চৰ পৰা অপাৰেচন চাৰ্খাৰ্থি চলিব ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শীঘ্ৰে আদায় দিয়ক আপোনাৰ যানবাহনৰ কৰ কাটাল অন্যথা ৰাজপথৰ পৰা আপোনাৰ বাহনখন জব্দ হ'ব পাৰে আপোনাৰ বাহন কৰা হ'ব ক্ৰেপ কৰিব পাৰে আপোনাৰ বাহনখন গতিকে 1 মাৰ্চত ৰাজপথত আপুনি বাহনখন উলিওৱাৰ আগত আপুনি 100 বাৰ চিন্তা কৰক যদিহে আপোনাৰ এইসমূহ খেলিমেলি আছে প্ৰত্যেকগৰাকী চালকলৈ এই খবৰটো দিছে ৰাজ্যৰ পৰিবহণ বিভাগৰ তৰফৰ পৰা 29 ফেব্ৰুৱাৰী শেষ সময়সীমা বুলি কোৱা হৈছে গতিকে আপুনি ডেটটো মনত ৰাখক আপোনাৰ বাহনৰ যদি ইঞ্চুৰেঞ্চ নাই আজিয়ে কৰক ইঞ্চুৰেঞ্চ যদি নাই আপুনি আজিয়ে ইঞ্চুৰেঞ্চ কৰক আপুনি অতি শীঘ্ৰে এই কামকেইটা কৰক প্ৰদূষণৰ প্ৰমাণ পত্ৰ আপুনি আজিয়েই উলিয়াই লওক যদি প্ৰদূষণৰ প্ৰমাণ পত্ৰ আপুনি উলিয়াব নাজানে বা আপোনাৰ যদি অসুবিধাৰ সন্মুখীন হৈছে আপুনি তেন্তে আপুনি আনৰ সহায় লওক ব্যক্তিগত তথা ব্যৱসায়ী সকলো বাহনৰ গৰাকীয়ে মানিব লাগিব এই বিশেষ নিয়ম ব্যক্তিগত বাহনৰ গৰাকীৰ লগতে ব্যৱসায়ীসকলেও বিশেষ নিয়ম মানি চলিব লাগিব যদি নিয়ম উলংঘা কৰে প্ৰত্যেকগৰাকীৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা নিয়ম উলংঘা কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব 1 মাৰ্চৰ পৰা অপাৰেচন চাৰ্খাৰ্থী চলিব ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বাহনৰ ফিটনেছ ইঞ্চুৰেঞ্চ প্ৰদূষণ পাৰ্মিট সকলো আপডেট কৰিব লাগিব আপুনি যদিহে নকৰে আপুনি বিপদত পৰিব আপোনাৰ বাহনখন জব্দ হ'ব ৰাজপথৰ পৰাই গতিকে আপোনাৰ বাহনখন জব্দ নহ'বলৈ আপুনি যদি লগত ৰাখিব বিচাৰিছে আপোনাৰ বাহনখন যদি ক্ৰেপ কৰিব নালাগে তেন্তে আপুনি অতি শীঘ্ৰেই বিশেষ কামকেইটা কৰিব লাগিব যদিহে আপুনি কৰ দিয়া নাই তেন্তে 29 ফেব্ৰুৱাৰীত আদায় দিয়ক আপোনাৰ কৰ আৰু কৰ নিদিয়াৰ বাবে যদি আপোনাৰ বাহনখন জব্দ কৰে তেতিয়া কিন্তু আপুনি প্ৰশ্ন কৰি লাভ নহ'ব ইতিমধ্যে পৰিবহণ বিভাগৰ তৰফৰ পৰাই বিশেষ জাননী দিয়া হৈছে প্ৰত্যেকগৰাকী যানবাহনৰ গৰাকীলৈ
কঠোৰ হৈছে এতিয়া ৰাজ্যৰ পৰিবহণ বিভাগ আৰু এই মুহূৰ্তত আমি গুৰুত্বপূৰ্ণ খবৰটো জনোৱাৰ চেষ্টা কৰিছো আৰু পুনৰবাৰ আমি এই মুহূৰ্তত ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত তথ্য দিয়াৰ চেষ্টা কৰিছো